ভাৰতীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ পাক মুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গৈছে চৌদিশে এতিয়া ব্যাপক উৎসাহ উদ্দীপনা সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যিসমূহ যিসমূহ পূজাৰ যদি থলী আছে যিসমূহ দেৱালয় আছে বা মঠ মন্দিৰ আছে সেই মঠ মন্দিৰসমূহতো ইতিমধ্যে কিন্তু ব্যাপক প্ৰস্তুতি পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই আছোঁ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী কাকৌ খানি চাটনি থানত আছোঁ বোকাহাটৰ আৰু ঐতিহ্যমণ্ এই থানখন আচলতে গদাধৰ সিংহ দিনতে প্ৰতিষ্ঠা এই থানখনত উপস্থিত আছোঁ আৰু মোৰ সহযোগীক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আচলতে ইতিমধ্যে যি তেওঁলোকৰ যি কাম কাজ আচলতে যি চাফ চিকুণকৈ ধৰি বিভিন্ন ধৰণৰ কাম কাজ আচলতে তেওঁলোকে ইতিমধ্যে যিসমূহ ইয়াৰ পৰিচান পৰিচালনা সমিতি আছে সেই থান পৰিচালনা সমিতিয়ে ইতিমধ্যে তৎপৰ হৈ পৰিছে আৰু যিহেতু এই থানখনত আচলতে ঐতিহ্যমণ্ডিত এই যি শ্ৰী শ্ৰী কাকৰ খানি যি দুৰ্গা চাটনি থান আছে সেই চাটনি থানত আচলতে পৰম্পৰা ৰীতি অনুসৰি বলি বিধানে আচলতে ইয়াত যি মাংগলিক যি পূজাৰ যি কাৰ্য সেই পূজাৰ কাৰ্য সম্পাদন কৰা হয় আৰু অসমৰ বিভিন্ন প্ৰান্তৰ আচলতে ভক্তসকল এই মাৰ চৰণত আচলতে আশীষ ল'বলৈ আহে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ ভক্ত আছে এই ভক্তসকলে তেওঁলোকৰ তেওঁলোকে আচলতে মনোকামনা পূৰণৰ সেইটো শৰাই নৈবেদ্য আগবঢ়াই এই দুৰ্গা মাৰ্চত আচলতে সেৱা আশীষ লয় আৰু যাতে তেওঁলোকৰ যি আশা সেই আশা যাতে পূৰণ হয় তাৰ বাবে তেওঁলোক ইয়ালৈ আহে আৰু প্ৰায় হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় এই পূজাৰ যিকেইদিন হয় আৰু এই পূজাকেইদিনত হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় আৰু তাৰপিছতো আচলতে সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ ভক্তপান ৰাইজ আছে সেই ভক্তমান ৰাইজে যি বোকাখাটৰ যি ঐতিহ্য মন্দিৰৰ যি শ্ৰী শ্ৰী যি কাকৰ খানি আপুনি দুৰ্গা থান আছে দুৰ্গা থানলৈ আহে আৰু আমাৰ লগত বিষয়ববীয়া আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম প্ৰস্তুতি কেনেধৰণৰ হৈছে এইবাৰ আমাৰ আগৰ যেনেধৰণে প্ৰস্তুতি কৰিব লাগে তেনেধৰণে আমাৰ প্ৰস্তুতি দ্ৰুতগতিত আগবাঢ়িছে তেনেধৰণে আমি আগবাঢ়িছোঁ আৰু বৰ্তমান এইবাৰ কিমান ভক্তৰ সমাগম হোৱাৰ আশা আমাৰ ইয়াততো যথেষ্ট ভক্ত হয় বিভিন্ন জেগাৰ পৰা বিভিন্ন ঠাইৰ পৰা আমাৰ ইয়াত ভক্ত আহি পেলাই সমাৱেশত হয় যিহেতু বলি বিধান আকাৰে ইয়াত বলি বিধান পথাৰে আচলতে যি পূজা অৰ্চনা কৰা হয় এইবাৰ বৰ বলি হিচাপে কিমান থাকিব হেৰি আমাৰ বলি বাহান হয় আমি পোনপ্ৰথমে আমি সপ্তমী অষ্টমী নৱমী এই তিনিদিন আমি ৰাজহুৱা হিচাপে আমি বলি দিওঁ ৰাজহুৱা আমাৰ যিমান ইয়াত ভক্ত আছে আৰু ৰাজহুৱা হিচাপে আমি ছাগলী বলি আৰু হাঁহৰ বলি আৰু পাৰ বলি আমি দিওঁ সেইখিনি ৰাজহুৱা হিচাপে আমি দিওঁ আৰু ভক্তসকলে নিজৰ মনৰ বাঞ্ছা পূৰ হয় যিখিনি হয় তেখেতসকলেতো নিজৰ নিজৰ বলি লৈ আহে আৰু তেখেতসকলে সেই বলিখিনি আমি ইয়াত হেৰি কৰোঁ মানে মা ভগৱতীৰ ওচৰত অৰ্চনা কৰোঁ তাৰ দ্বিতীয়তে এইবাৰ আমাৰ বৰবলি আছে বৰবলি আমাৰ চাৰিভাগ আছে বিভিন্ন জেগাৰ পৰা বৰবলি আহিছে আৰু তেখেতসকলৰ মনৰ বাঞ্ছাখিনি পূৰ হৈছে আৰু সেইকাৰণে তেওঁ বৰ বলি দিবলৈ আহিছে প্ৰতি বছৰে আচলতে ইয়াতে এনেধৰণে বৰ বলি আৰু যি সৰু বলিৰ কথা কৈছে যে হাঁহ ছাগলী মুৰ্গী হাঁহ ছাগলী পা পাৰ আৰু যি যি বৰ বলিত আচলতে মহ আগবঢ়োৱা হয় আৰু বিষয়বোৰ আৰু আছে আমাৰ লগত তেওঁৰ পৰা জানিম আচলতে যিহেতু ঐতিহ্য মন্দিৰ এখন শ্ৰী চি কাক খাই চাটনি থান আৰু অসমৰ বিভিন্ন প্ৰান্তৰ আচলতে ভক্ত ইয়াত সমাগম হয় এইবাৰ কিমান আচলতে ভক্ত ইয়াত সমাগম হোৱাৰ এটা আপোনালোকে আশা কৰিছোঁ আমাৰ মানে কি বছৰি বছৰি আমাৰ ভক্ত বাঢ়ি গৈ আছে আমি এবাৰ আশা কৰিছোঁ যোৱা বছৰতকৈ বহুত ভক্ত আমাৰ সমাগম হ'ব সেইটো কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ এতিয়া আমাৰ মানে ৰং পেণ্টৰ কাম আমি কৰিছোঁ আপোনালোকে মানে কি দেখাব পাৰিব বাকীখিনি প্ৰস্তুতি আমি কৰি আছোঁ কেনেকৈ ভক্ত সকলক আমি মানে মানে তেওঁলোকৰ মানে কি মানে কি মানে শুশ্ৰূষা কৰিব পাৰোঁ তেওঁলোকৰ যে মানে অসুবিধা নহয় তাৰ কাৰণে আমি মানে প্ৰস্তুতি চলাইছোঁ আৰু বিশেষকৈ মানে কি এইবাৰ তিথিবিলাক বহুত কম কম সময়ৰ ভিতৰত আমাৰ তিথিবিলাক আছে সেইখিনিও আমি চিন্তা কৰিছোঁ যে পূজাভাগ আমি সুকলমে পাৰ কৰিব লাগিব আৰু মানে বহুত দূৰ দূৰণিৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ভক্তসকল আহে তেওঁলোকক আমি কেনেকৈ মানে ভাল ধৰণে শুশ্ৰূষা কৰি তেওঁলোকক সময়মতে আমি মানে কি ইয়াৰ পৰা ধৰক আমি মানে কি পঠিয়াব পাৰোঁ সেইখিনি আমি চেষ্টা কৰিছোঁ চাৰিভাগ এইবাৰ চাৰিভাগ আছে তেওঁলোকে বিশেষ বিশেষ কাৰণত তেওঁলোকে মানে মানস কৰে আৰু এই সংকল্প তেওঁলোকে লয় সেয়া তেওঁলোকৰ পূৰ্ণ হোৱাৰ পিছত মা ভগৱতীৰ ওচৰত সেয়া তেওঁলোকে আহি পেলাই মানে মানে তেওঁৰ ওচৰত শুশ্ৰুগা কৰে নিশ্চয়কৈ আচলতে এনেদৰে আচলতে পূৰ্ণ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে যিহেতু থান পৰিচালনা সমিতি আমাৰ আগত যি জনাইছে যে চাৰিভাগকৈ আচলতে যি মহ আচলতে ইয়াত বলি বিধান হিচাপে আগবঢ়োৱা হ'ব মা ভাগৱতী চৰণত আচলতে পূজাক লৈ এতিয়া ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে শ্ৰী শ্ৰী চাটনি দুৰ্গা থানৰ যিসমূহ পৰিচালনা সমিতিৰ বিষয়বোৰ আছে লগতে যিসকল পুৰোহিত আছে তেওঁলোকে এতিয়া ইতিমধ্যে ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন অ্যাপ ডাউনলোড করব স্ক্যান করক এই কিউ আর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ